মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথমটো খণ্ড সমসাময়িক বিশ্বৰ ৰাজনীতি। এই খণ্ডৰ অন্তৰ্গত ৯ নম্বৰ পাঠটি। তোমালোকৰ ৯ নম্বৰ পাঠটিৰ নাম হৈছে গোলকীকৰণ বা বিশ্বায়ন। ছাত্ৰ-ছাত্ৰীসকল, আজি এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। তেন্তে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। ১ নম্বৰতে আছে বিশ্বায়ন বুলিলে কি বুজা? ইয়াৰ গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বানসমূহ আলোচনা কৰা। উত্তৰ: অতি সাধাৰণ ভাষাত বিশ্বায়ন হৈছে এখন দেশৰ অৰ্থনীতি বিশ্বৰ অৰ্থনীতিৰ লগত সংযোগকৰণ বা অৰ্থনৈতিক সংযোগকৰণৰ জৰিয়তে শ্ৰম, মূলধন, ধাৰণা তথা মানৱ মস্তিষ্কৰ বিশ্বজনীন প্ৰৱাহ। সাধাৰণতে বিশ্বায়নে দেশ বা অঞ্চলৰ সীমা অতিক্ৰম কৰি কোনো এখন দেশৰ ৰাজনীতি, অৰ্থনীতি বা সংস্কৃতি পৃথিৱীৰ অন্যবোৰ দেশৰ সৈতে সংযুক্ত আৰু নিৰ্ভৰশীল হোৱা গোটেই পৰিস্থিতি আৰু প্ৰক্ৰিয়াটোক বিশ্বায়ন নামেৰে অভিহিত কৰা হয়। যদিও বিশ্বায়নে পৃথিৱীৰ ৰাষ্ট্ৰসমূহক এখন গোলকীয় গাঁৱত পৰিণত কৰিছে, তথাপি ইয়াৰ প্ৰভাৱ সাধাৰণ জনগণৰ জীৱন বহু ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। তলত সেই সম্পৰ্কে আলোচনা কৰা হ'ল। ১. নিবনুৱা সমস্যাৰ বৃদ্ধি। বিশ্বায়নৰ ফলত পুঁজিপতি শ্ৰেণীৰ পুঁজি অধিক বৃদ্ধি হৈছে যদিও এনে ব্যৱস্থাই কৰ্মসংস্থাপনহীনতাৰ লগতে বহু ক্ষেত্ৰত নিবনুৱা সমস্যাৰ সৃষ্টি কৰিছে, যিয়ে দেশৰ অৰ্থনীতিৰ লগতে ৰাজনৈতিক ব্যৱস্থাটোত বিৰূপ প্ৰভাৱ পেলাইছে। এইবাৰ আহিছোঁ তোমালোকৰ ২ নম্বৰ পইণ্টলৈ। কৃষ্টি সংস্কৃতি আৰু জাতীয় স্বকীয়তাৰ ধ্বংস। বিশ্বায়নে আন এটা গুৰুত্বপূৰ্ণ প্ৰত্যাহ্বান হৈছে কৃষ্টি সংস্কৃতি আৰু স্বকীয়তাৰ ধ্বংস। বিশেষকৈ তৃতীয় বিশ্বৰ উন্নয়ন আৰু উন্নয়নশীল ৰাষ্ট্ৰসমূহ এই ক্ষেত্ৰত বৰকৈ ক্ষতিগ্ৰস্ত হৈছে। ৩ নম্বৰ পইণ্টটো হৈছে ধনী দুখীয়াৰ মাজৰ পাৰ্থক্য বৃদ্ধি। বিশ্বায়নৰ ফলত মুক্ত বজাৰ ব্যৱস্থাৰ সৃষ্টি হৈছে। এনে ব্যৱস্থাৰ মুক্ত প্ৰতিযোগিতাত প্ৰাধান্য দিয়া হয়, যাৰ ফলত ধনীসকল অধিক ধনী আৰু দুখীয়াসকল অধিক দুখীয়া হৈ থাকে। ৪ নম্বৰ পইণ্টটো হৈছে ৰাষ্ট্ৰসংঘৰ নীতি নিয়মক প্ৰভাৱ। বৰ্তমান সময়ত ৰাষ্ট্ৰসংঘ এক অতি গুৰুত্বপূৰ্ণ আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান। এই সৰ্ববৃহৎ আন্তঃৰাষ্ট্ৰীয় সংস্থাটোৱে বিশ্ব শান্তি আৰু নিৰাপত্তাৰ কাৰণে কাম কৰি আহিছে। কিন্তু বিশ্বায়নৰ ফলত অধিক প্ৰভাৱশালী হৈ পৰা আমেৰিকাই ৰাষ্ট্ৰসংঘৰ নীতি নিয়ম উলংঘা কৰিবলৈ কুণ্ঠাবোধ নকৰে। জাতীয় ৰাষ্ট্ৰৰ ধাৰণাক অস্বীকাৰ। এইটো হৈছে তোমালোকৰ ৫ নম্বৰ পইণ্ট। বিশ্বায়নে জাতীয় ৰাষ্ট্ৰৰ ধাৰণাক বাধাগ্ৰস্ত কৰিছে, কিয়নো ই সমগ্ৰ বিশ্বকে এখন গোলকীয় গাঁৱত পৰিণত কৰিছে। ওপৰত উল্লেখ কৰা ধৰণে বিশ্বায়নে বিশ্বৰ ৰাষ্ট্ৰসমূহৰ মাজত ব্যাপক প্ৰত্যাহ্বান সৃষ্টি কৰিছে। বিশ্বৰ ৰাষ্ট্ৰসমূহৰ ওপৰত আন্তঃৰাষ্ট্ৰীয় বাণিজ্য আৰু বিনিয়োগ ব্যৱস্থা উন্নত হৈছে যদিও কিছু ক্ষেত্ৰত ৰাষ্ট্ৰসমূহৰ নিজস্ব নীতি নিয়মক বিসৰ্জন দিব লগা হৈছে। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ ২ নম্বৰ কুৱেশ্যনটোলৈ। বিশ্বায়নৰ দুটা কাৰণ লিখা। উত্তৰ: বিশ্বায়নৰ দুটা কাৰণ হ'ল: ১. প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগ আৰু প্ৰসাৰে টেলিভিছন, ডাকতাৰ, ইণ্টাৰনেট, ছপাশাল বিশ্বায়নৰ প্ৰভাৱক খৰতকীয়া কৰিছে। পৃথিৱীৰ এখন দেশৰ পৰা আন এখন দেশলৈ ধ্যান ধাৰণা, মূলধন, দ্ৰব্য সামগ্ৰী, মানৱ মস্তিষ্ক তথা জনসমষ্টিক প্ৰভাৱ বা গতি খৰতকীয়া হোৱাটো বিশ্বায়নৰ আন এটা কাৰণ। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ তোমালোকৰ ৩ নম্বৰ কুৱেশ্যনটোলৈ।
বিশ্বায়নৰ ফলশ্ৰুতিসমূহ আলোচনা কৰা। উত্তৰ: বিশ্বায়নৰ ধাৰণাই সাধাৰণতে পৃথিৱীৰ কোনো এক প্ৰান্তৰ ৰীতি-নীতি তথা ধ্যান ধাৰণা আন এক প্ৰান্তলৈ হোৱা গতি, দুখন বা ততোধিক ঠাইৰ মাজৰ পুঁজিৰ বিনিয়োগ, এখন দেশৰ উৎপাদিত সামগ্ৰী আন এখন দেশৰ বজাৰত মুকলি, জীৱিকাৰ সন্ধানত এখন ঠাইৰ মানুহ আন এখন ঠাইলৈ চলাচল, কোনো এখন সমাজৰ কৃষ্টি সংস্কৃতি আন কোনো সমাজৰ জনসাধাৰণৰ দ্বাৰা অনুকৰণ ইত্যাদি এক অবিৰত প্ৰৱাহক বুজায়। ই হৈছে এক বহুমুখী প্ৰক্ৰিয়া যাক কেৱল অৰ্থনৈতিক বা সাংস্কৃতিক ক্ষেত্ৰতে সীমাবদ্ধ কৰিব নোৱাৰি। বিশ্বায়নে যেনেকৈ ভাল দিশ আছে তেনেকৈ ইয়াৰ বেয়া প্ৰভাৱো পৰিলক্ষিত হয়। বিশ্বায়নৰ ৰাজনৈতিক ফলশ্ৰুতিসমূহ হ'ল, ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ হাই ছেকেণ্ডেৰী ফাইনেল এক্সামত এনেকৈ কুৱেশ্যন আহে বিশ্বায়নৰ ৰাজনৈতিক ফলশ্ৰুতিসমূহ লিখা বা পৰিণতিসমূহ লিখা। এইটো তোমালোকৰ 2016 চনত আৰু 2022 চনত আহিছে। এইখিনি বহুত ইম্পৰ্টেণ্ট হয়, তোমালোকে পৰীক্ষাৰ কাৰণে চাবাই। উত্তৰ মানে বিশ্বায়নৰ ৰাজনৈতিক ফলশ্ৰুতিৰ উত্তৰসমূহ হ'ব বা তোমালোকৰ এইটো কুৱেশ্যনৰ। বিশ্বায়নে ৰাষ্ট্ৰৰ সাৰ্বভৌম ক্ষমতাৰ ক্ষেত্ৰত সীমাবদ্ধতা আনি দিছে। 2. বিশ্বায়নৰ মাজেৰে সোমাই অহা উদাৰীকৰণ আৰু ব্যক্তিগতকৰণ প্ৰক্ৰিয়াই ৰাষ্ট্ৰৰ কল্যাণকামী কাৰ্যক সংকুচিত কৰিছে। বিভিন্ন দেশৰ চৰকাৰৰ ব্যক্তিগত আৰু বহুজাতিক পুঁজিৰ সেৱাত অধিক ব্যস্ত হৈ পৰিছে। বিশ্বায়নে বিভিন্ন দেশৰ ৰাজনীতিত ব্যাপক দুৰ্নীতিৰো সূচনা কৰিছে। এই ক্ষেত্ৰত ভাৰতবৰ্ষও এক গুৰুত্বপূৰ্ণ উদাহৰণ। ছাত্ৰ-ছাত্ৰীসকল, বিশ্বায়নৰ অৰ্থনৈতিক ফলশ্ৰুতিসমূহ তোমালোকৰ 2018ত আহিছে। এইটো তোমালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট হয়। তোমালোকে চোৱা, 1 নম্বৰ, পৃথিৱীৰ বিভিন্ন দেশৰ অৰ্থনীতি বজাৰৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিছে। আন্তৰ্জাতিক মুদ্ৰানিধি তথা বিশ্ব বেংকৰ দৰে আন্তৰ্জাতিক প্ৰতিষ্ঠানে বিভিন্ন দেশৰ অৰ্থনীতিৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰিছে। বিশ্বায়নৰ ফলত বিশ্ব বাণিজ্য ব্যৱস্থা বিভিন্ন বৈষম্য গঢ়ি উঠিছে, যিয়ে পুঁজিবাদী দেশসমূহক অধিক সহায় কৰিছে। বিশ্বায়নৰ ফলত হোৱা উদাৰীকৰণ আৰু ব্যক্তিগতকৰণে সমাজত অসমতা সৃষ্টি কৰা অভিযোগ উত্থাপন হৈছে। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আহিছোঁ বিশ্বায়নৰ সাংস্কৃতিক ফলশ্ৰুতিবোৰ। এইটো তোমালোকৰ 2014 চনতো আহিছে আৰু 2019 চনতো আহিছে। এইটো মষ্ট ইম্পৰ্টেণ্টেই হয়, তোমালোকে পৰীক্ষাৰ কাৰণে চাবাই। 1 নম্বৰটো হৈছে বিশ্বায়ন এক সাংস্কৃতিক ক্ষেত্ৰৰ আক্ৰমণৰ লক্ষ্য হিচাপে লৈছে, যি সাংস্কৃতিক ব্যাপক পৰিৱৰ্তন আনি দিছে। বহুজাতিক কোম্পানীৰ বজাৰৰ প্ৰসাৰণ অৰিহণা যোগাব পৰাকৈ মানুহৰ চিন্তা চৰ্চা, সাজপাৰ, খাদ্যাভ্যাস, সাংস্কৃতিক ৰুচিবোধ আদি নিৰ্মাণ কৰা হৈছে। বিশ্বায়নে অপসংস্কৃতিৰ বেহাৰ পতা বুলি অভিযোগ উত্থাপিত হৈছে, য'ত বহিঃসংস্কৃতি আদৰাৰ নামত নিজস্বতা পৰিহাৰ কৰি উপৰুৱা সংস্কৃতিৰ আগমন ঘটোৱা হৈছে। বিশ্বায়নৰ ফলত অবিৰতভাৱে প্ৰচাৰিত আমোদ প্ৰমোদ অনুষ্ঠানসমূহে মানুহক সমাজৰ পৰা বিচ্ছিন্ন কৰি ঘৰৰ চাৰিবেৰৰ মাজত বন্দী কৰিছে। ওপৰত উল্লেখ কৰাবোৰেই হৈছে বিশ্বায়নৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক ফলাফল। এইবাৰ আহিছোঁ তোমালোকৰ 4 নম্বৰ কুৱেশ্যনটোলে। বিশ্বায়নে ভাৰতবৰ্ষত পেলোৱা প্ৰভাৱ আলোচনা কৰা। উত্তৰ: ভাৰতবৰ্ষত বহু পুৰণি কালৰ পৰাই বাহিৰা দেশৰ লগত মূলধন, দ্ৰব্য সামগ্ৰী, ধ্যান ধাৰণা আৰু জনসমষ্টিৰ আদান প্ৰদান দেখা যায়। ইংৰাজসকলেও ভাৰতবৰ্ষক কেঁচামাল ৰপ্তানিকাৰী দেশ হিচাপে ব্যৱহাৰ কৰিছিল। ভাৰতৰ পৰা কেঁচামাল সংগ্ৰহ কৰি তাৰ সহায়ত ইংলেণ্ডত আধুনিক বস্তু নিৰ্মাণ কৰি পুনৰ ভাৰতৰ বজাৰতে বিক্ৰী কৰা হৈছিল, যাৰ ফলত ভাৰতীয় কুটীৰ শিল্পই ফেৰ মাৰিব পৰা নাছিল। বৰ্তমান সময়ত বিশ্বায়নৰ প্ৰক্ৰিয়াৰ লগত ভাৰতবৰ্ষ জড়িত হৈ পৰে। 1991 চনৰ পৰা পি.ভি. নৰসিংহ ৰাও চৰকাৰৰ বিত্তমন্ত্ৰী ড মনমোহন সিং
ভাৰতৰ অৰ্থনৈতিক সংস্কাৰ আৰম্ভ কৰি ব্যক্তিগত প্ৰক্ৰিয়া আৰম্ভ কৰাৰ উপৰিও ভাৰতৰ বজাৰ উৎপাদন আৰু সেৱাখণ্ডৰ বৈদেশিক পুঁজি বিনিয়োগৰ বাবে মুকলি কৰি দিয়ে। ইয়াৰ ফলত দেশৰ GDP যথেষ্ট বৃদ্ধি পায়। কিন্তু এনে অৰ্থনৈতিক সমৃদ্ধিয়ে সমাজৰ সকলো শ্ৰেণীৰ লোকক সমানে উপকৃত কৰিব পৰা নাই। অৱশ্যে তথ্য যোগাযোগ আৰু প্ৰযুক্তিৰ ক্ষেত্ৰত ভাৰতে যথেষ্ট সফলতা লাভ কৰিছে। উত্তৰ-পূব ভাৰত আৰু অসমতো পৃথিৱীৰ অন্য দেশ বা প্ৰান্তৰ দৰে বিশ্বায়নৰ প্ৰভাৱ স্পষ্ট, যিবোৰ তলত দিয়া ধৰণে দাঙি ধৰিব পাৰি। বৰ্তমান অসমৰ গাঁৱে ভূঞে মোবাইল সেৱাৰ দ্ৰুত প্ৰসাৰণ ঘটিছে। এই ক্ষেত্ৰত ব্যক্তিগত মোবাইল সেৱা যেনে জিঅ', এয়াৰটেল, ভোডাফোন ইত্যাদিৰ প্ৰসাৰণ বেছি। আনকি গাঁৱৰ বহু মানুহৰ ঘৰৰ বাৰীত মোবাইল সেৱাৰ টাৱাৰসমূহ সংস্থাপিত কৰা হৈছে। বিশ্বায়নৰ ফলত অসম তথা উত্তৰ-পূব ভাৰতৰ ইলেক্ট্ৰনিক মাধ্যমৰো দ্ৰুত প্ৰসাৰণ ঘটিছে, যাৰ ফলত অসমত বহু ব্যক্তিগত খণ্ডৰ টেলিভিছন চেনেল আৰম্ভ হৈছে। ৩ নম্বৰটো পইণ্ট হৈছে বিশ্বায়নৰ ফলত শিক্ষা, স্বাস্থ্য, যাতায়াত ব্যৱস্থাৰ দ্ৰুত হাৰত ব্যক্তিগতকৰণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। অসমৰ ৰাজধানীকে ধৰি বহু চহৰত দিল্লী পাব্লিক স্কুল, সৰলা বিৰলাকে ধৰি বহুবোৰ নামী দামী বিদ্যালয় প্ৰতিষ্ঠান হৈছে। ঠিক সেইদৰে স্বাস্থ্যৰ ক্ষেত্ৰতো বহু ব্যক্তিগত হস্পিটাল যেনে ইণ্টাৰনেশ্যনেল হস্পিটাল, GNRC, ডাউনটাউন ইত্যাদি। তাৰোপৰি অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছসমূহৰ ঠাইত বহু ব্যক্তিগত খণ্ডৰ পৰিবহণ ব্যৱস্থাই স্থান দখল কৰিছে। বিশ্বায়নৰ ফলত পৃথিৱীৰ উৎপাদিত প্ৰায়বোৰ সামগ্ৰীয়ে উত্তৰ-পূব ভাৰতৰ উপলব্ধ হৈছে। বিশ্বায়নৰ অন্যতম উপহাৰ বিগ বজাৰ, বিশাল আদিত ঘৰুৱা ব্যৱহৃত সকলো সামগ্ৰী উপলব্ধ হৈছে। বিশ্বায়নে উপৰোক্ত সুবিধাসমূহ প্ৰদান কৰাৰ লগে লগে অসমত সামাজিক বৈষম্যৰো সৃষ্টি হৈছে। বৰ্তমান গাঁৱে ভূঞে চহৰে নগৰে বিশেষ এচাম লোকৰ মাজত বিলাসী বহু সা-সুবিধা পণ্য আহি পৰাৰ বিপৰীতে সংখ্যাগৰিষ্ঠ লোকে তেনে সুবিধা গ্ৰহণ কৰিব পৰা নাই। এইবাৰ আহিছোঁ তোমালোকৰ ৫ নম্বৰ কুৱেশ্যনটোলৈ। বিশ্বায়নৰ বিৰুদ্ধে গঢ়ি উঠা প্ৰতিৰোধ আৰু ভাৰতবৰ্ষত বিশ্বায়ন বিৰোধী প্ৰতিৰোধ সম্পৰ্কে আলোচনা কৰা। বিশ্বায়নৰ ইতিবাচক দিশসমূহৰ লগে লগে নেতিবাচক প্ৰভাৱো ৰাজনৈতিক, অৰ্থনৈতিক, সাংস্কৃতিক আদিৰ সকলো ক্ষেত্ৰতে বিৰাজমান। এই ঋণাত্মক প্ৰভাৱসমূহৰ ফলত ভাৰতৰ নিচিনা ৰাষ্ট্ৰসমূহৰ জনসাধাৰণ ক্ৰমে মূলধন আৰু ধ্যান ধাৰণা হেৰুৱাই পেলাইছে। বিশ্বায়নৰ এনে নেতিবাচক প্ৰভাৱৰ বিৰুদ্ধে বহু প্ৰতিৰোধ গঢ়ি উঠিছে। এই প্ৰতিৰোধ বা আন্দোলনসমূহ কোনো নিৰ্দিষ্ট অঞ্চলতে সীমাবদ্ধ হৈ থকা নাই, বৰঞ্চ বিশ্বায়নে ইয়াক ওচৰ চপাই আনিছে। অৱশ্যে বিশ্বায়ন বিৰোধী আন্দোলনসমূহ বিশ্বায়ন ব্যৱস্থাত বিৰোধিতা নকৰে, তাৰ পৰিৱৰ্তে এই ব্যৱস্থাই সমাজত কৰা ক্ষতিৰহে বিৰোধিতা কৰে। 1999 চনত চিটলত অনুষ্ঠিত হোৱা বিশ্ব বাণিজ্য সংস্থাৰ ইয়াৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি উঠে। আন্দোলনকাৰী দেশৰ প্ৰতিনিধিসকলে যুক্তি দিয়ে যে মুক্ত বিনিয়োগৰ ফলত অৰ্থনৈতিকভাৱে শক্তিশালী দেশসমূহে বাণিজ্যিক ক্ষেত্ৰত অৰ্থনৈতিক কাম কৰাৰ সুবিধা পায়, কিন্তু উন্নত আৰু উন্নয়নশীল দেশক স্বাৰ্থক সম্পূৰ্ণ আওকাণ কৰা হৈ আছে। বিশ্বায়নৰ বিৰুদ্ধে গঢ়ি উঠা প্ৰতিৰোধ আন এক নেতৃত্ব দিছে বিশ্বৰ সামাজিক সন্মিলনে। এই সন্মিলনে নব্য উদাৰনৈতিক বিশ্বায়নৰ বিৰুদ্ধে প্ৰতিবাদ গঢ়ি তুলিছে। ইয়াৰ উপৰি বিভিন্ন দেশ যেনে বলভিয়া, ভেনেজুৱেলা, আৰ্জেণ্টিনা আদি দেশেও ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে। ভাৰতবৰ্ষৰ বিশ্বায়নৰ বিৰুদ্ধে গঢ়ি উঠা প্ৰতিৰোধসমূহ আমি 4 ধৰণে দেখিবলৈ পাওঁ। সেইবোৰ হ'ল বিভিন্ন ট্ৰেড ইউনিয়নসমূহে বিশ্বায়নৰ বিৰুদ্ধে প্ৰবল প্ৰতিৰোধ গঢ়ি তুলিছে। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত
গঢ়ি উঠা তৃণমূল আন্দোলনসমূহেও বিশ্বায়ন বা অৰ্থনৈতিক উদাৰীকৰণ বা ব্যক্তিগতকৰণৰ বিৰুদ্ধে প্ৰতিবাদ আৰু প্ৰতিৰোধ সাব্যস্ত কৰি আহিছে। সোঁপন্থী ৰাজনৈতিক শক্তিসমূহে ভাৰতীয় সংস্কৃতিৰ ওপৰত বিদেশী পুঁজিৰ আগমনে পেলোৱা নেতিবাচক প্ৰভাৱৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। মাৰ্ক্সবাদী আৰু বাওঁপন্থী ৰাজনৈতিক দলসমূহে সংসদ বা বিধানসভাৰ ভিতৰে বাহিৰে চৰকাৰৰ নীতিক সমালোচনা কৰি আহিছে। এনেদৰে বিভিন্ন দেশত বিশ্বায়নে পেলোৱা নেতিবাচক প্ৰভাৱৰ বিৰুদ্ধে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ লগতে আমাৰ দেশ ভাৰতবৰ্ষতো বিভিন্ন প্ৰতিবাদ আৰু প্ৰতিৰোধ গঢ়ি উঠিছে। বৈষম্যৰে ভৰা এনে ব্যৱস্থাৰ দ্বাৰা পুঁজিবাদী দেশ তথা বহুজাতিক কোম্পানীসমূহ ব্যাপক হাৰত লাভান্বিত হোৱাৰ বিপৰীতে তৃতীয় বিশ্বৰ বাবে ই বহু প্ৰত্যাহ্বান গঢ়ি তুলিছে। ছাত্ৰ-ছাত্ৰীসকল, এইখিনিতে এটা কথা তোমালোকক কওঁ যে তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছা তেন্তে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। লগতে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু নিজৰ বন্ধু-বান্ধৱীসকলক শ্বেয়াৰ কৰিবা যাতে তেওঁলোকো উপকৃত হয়। তোমালোকৰ যদি কিবা কথা মোক সুধিব লগা থাকে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগ কৰিব পাৰিবা। আহা এইবাৰ তোমালোকৰ 6 নম্বৰ কুৱেশ্যনটোলৈ। বিশ্বায়নৰ প্ৰক্ৰিয়াৰ লগত জড়িত দুটা সংগঠনৰ নাম লিখা। এইটো তোমালোকৰ 2015 চনত আহিছিল। উত্তৰটো হ'ব আন্তৰ্জাতিক মুদ্ৰা নিধি আৰু বিশ্ব বেংক। অৰ্থনৈতিক বিশ্বায়নৰ লগত জড়িত দুটা সংগঠনৰ নাম লিখা। এইটো তোমালোকৰ 2016ত আহিছিল। উত্তৰটো হ'ব বিশ্ব বেংক আৰু বিশ্ব বাণিজ্য সংস্থা। 8 নম্বৰ কুৱেশ্যনটো হৈছে বিশ্বায়নৰ সপক্ষে দুটা আৰু বিপক্ষে দুটা যুক্তি দিয়া। এইটো তোমালোকৰ 2020তো আহিছিল আৰু 2015তো আহিছে। বিশ্বায়নৰ সপক্ষে যুক্তি হৈছে বিশ্বায়নৰ ফলত বিভিন্ন দেশৰ মানুহে যিকোনো দেশত ব্যৱসায় বাণিজ্য কৰিবলৈ সক্ষম হৈছে। বিশ্বায়নৰ ফলত বিশ্বৰ উন্নত প্ৰযুক্তিবিদ্যাসমূহ সকলো দেশে গ্ৰহণ কৰিব পাৰিছে। বিপক্ষে যুক্তি হৈছে বিশ্বায়নৰ দ্বাৰা বহুজাতিক কোম্পানী বা পুঁজিপতিসকলে ৰাষ্ট্ৰসমূহক হস্তক্ষেপ কৰাৰ সুবিধা লাভ কৰিছে, যিটো ৰাষ্ট্ৰৰ সাৰ্বভৌমত্বৰ ক্ষেত্ৰত প্ৰশ্নবোধক চিহ্নৰ অৱতাৰণ কৰিছে। বিশ্বায়নৰ ফলত ক্ষুদ্ৰ আৰু থলুৱা ব্যৱসায়ীসকল ক্ষতিগ্ৰস্ত হৈছে। ছাত্ৰ-ছাত্ৰীসকল, এইখিনি আছিল এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰসমূহ। তোমালোকে যদি ভিডিঅ'টো চাই ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।